얼마나 애물 걸탕이세. 도대체 누가 설가보나 이래서. 에블락 니저 만누 아프나? 어? 아마를 니저 만누게 내게 내게 부지인 있으나 미래기 이제 이 하티 제시빌로가 에벡 숨고리서 도대체 기 코리아서 물 먹어 나 이칸지. 에블락 토가 만누에 또 부지 빠이. 아직 소고반에 해가네 올라서. 이 강부로 나자네 보드 만누에. 아마 만누 볼게 내게 아세. 만 비도 걸 걸 바상도 해. 아프니 যেনেকে কান্দিছে বাংগালোর অমুক অমুক জায়গা থকা মানুহে কান্দিছে এনেকে কান্দি কান্দি আমালে ফোন আহিছে এনেকে কান্দিছে আৰু এজন বিধায়ক সংগী দলৰ বিধায়ক হৈ কান্দিবলগীয়া পৰিস্থিতি হৈছে কিমান অংগী ভংগী কিমান অঙহি বঙহি চাগে আপোনাৰ ঘৰ ভৰি পৰিছে নহয় আৰে আমাক আমাৰ সন্মুখত দালাল হৈছে দালালি কৰিবলৈ তোক এমএলএ পঠাইছো নেকি নিজৰ মানুহক যদি নিজৰ মানুহৰ বিপদ সময়ত যদি তই মাত মাতিব নোৱাৰ চৰকাৰখনক যদি বাধ্য কৰি ৰখাব নোৱাৰ তই দালালি কৰিব কৈছ নেকি বুলি কবই স্বাভাৱিক সন্মুখত গালি কবই সেইটো জনসাধাৰণৰ অধিকাৰ আছে আৰু তাৰপাছত এনেকুৱা অনুভৱ হ'ল এম এল এ হৈ থাকি লাভ নাই এনেকুৱা যদি নিজৰ মানুহক যদি বিপদৰ সময়ত সেই সংকটৰ সময়ত যদি নিৰাপত্তা যদি দিব নোৱাৰো কিয় হয় এম এল এ অৰ্থাৎ খং উঠিছে বেয়াও লাগিলে ৰ'ব পৰা নাই যি আহিলে সেই সময়তে টিভি মানুহ কোনোবা কোনোবা আহিলে খবৰ ল'লে খঙতে সেইবিলাক সেইবিলাকৰ অঙহি বঙহি বোধহয় ইয়াতো আছে সম্পৰ্কীয় আৰে অঙহি বঙহি দৰকাৰ নাই যোনে চাইছে কোনে হজম কৰিব পাৰিব সেই সন্তানৰ সন্মুখতে বাপেকক যেতিয়া কোবাই কোবাই মাৰিব সন্তানৰ সন্মুখতে মাকক যেতিয়া কোবাই কোবাই মাৰিব সেইজন ল'ৰাৰ এই সন্তানৰ কেনেকুৱা কেনেকুৱা ভয়ানক বঙহি বঙহি বাদ দিয়ক অসমবাসীৰ মানুহৰ ইয়াত লাগিছে বুকুত লাগিছে যে আমাৰ মানুহক এনেকৈ কোবাইছে ঘৰ ভাঙিছে এনেকুৱা এটা পৰিৱেশৰ মাজত লৈ গৈছে নাই সেইকাৰণে এতিয়াও চৰকাৰক আহ্বান জনাইছোঁ এইটো নকৰিব আৰু তাত 200-300 ঘৰ 400-500 ঘৰ যি আছে সেইখিনিক এই একঠা মাটিত বেচাৰা মানুহখিনি বেছি বিচৰা নাই একঠা আধা কঠা যেনে তেনে ইয়াতে কিবা হাজিৰা কৰি খাওঁ ল'ৰা ছোৱালীক কিবা এটা ইয়াতেই পঢ়ায় চৰকাৰী স্কুল বেচৰকাৰী স্কুল য'ত যেনেকৈ পাৰে পঢ়ায় কিবা এটা মানুহ কৰোঁ বুলি সপোন চাই আহিছে আজি 20-30 বছৰৰ সপোন চাই দুখ কষ্টৰে তাতে এই তাত ৰাস্তা নাই ইলেক্ট্ৰিচিটি নাই খোৱা পানী নাই সব মানুহে থকা জেগা নহয় নাই পুঁজিপতি এইবোৰ পুঁজিপতি পাইছে নি চিমেণ্ট ফেক্টৰীয়ে চিমেণ্ট উৎপাদন কৰি আছে আৰু আমাৰ এই নিসহায় এইখিনি মানুহ যিখিনিয়ে দিনটো হাজিৰা কৰি পৰিয়ালটো কিবাকৈ চলাই এখন সৰু অসমীয়া স্কুলত পঢ়ুৱাইছে ল'ৰা ছোৱালীক এটা সপোন সৰু সপোন সৰু সপোন ভাঙিবলৈ এখন চৰকাৰটো কোনো অসমৰ মানুহে দিয়া নাই 70% কৃষিজীৱী মানুহ চবেই সৰু সৰু সপোন দেখে সেই সপোন ভাঙিবলৈতো এইখন চৰকাৰক আপোনালোকে অনা নাই ৰাইজে অনা নাই আমি অনা নাই আৰু আৰু খং উঠিছে সৌসিদিনা টিভিত যেতিয়া দেখিলোঁ বন বিষয়া এটাই যেতিয়া চিমেণ্ট ফেক্টৰী এভেকশ্যন কৰিব গৈছে তেতিয়া আপোনালোকৰ সাংবাদিকে কোনোবা সুধিছে যে আপোনালোকে এইখন ফেক্টৰী আমচাং অভয়াৰণ্যত পৰে বুলি গম পোৱা নাছিলে নেকি আজি যে আহিছে বুলি কওঁতে নাই নাই যোৱাকালি ছাৰ্ভেত ওলাইছে ইয়াত সোমাইছে বুলি যোৱাকালিলৈকে পৰহিলৈকে ছাৰ্ভে কৰি আছে নেকি ৱাইল্ড লাইফ চেঞ্চুৰী ক'ত পৰে নাজানে চৰকাৰে গতিকে আমাৰ ক্ষেত্ৰত হ'লে কোনো এইবোৰ ছাৰ্ভে ফাৰ্ভে কথা নাই গতিকে আপুনি অভিযোগ কৰাৰ কাৰণে বচাবলৈ সেই কামটো কৰিছে আৰে 100% বচাবলৈ সেই কামটো 100% সেইকাৰণে মুখ্যমন্ত্ৰীক কৈছো যে এই যিসকল আমোলাই এই 2 নম্বৰী কৰি এইসকলক মাটি আবণ্টন দিলে